সকলোকে নমস্কার জনাই এটা নতুন ভিডিও লৈ আহিলো। আশা কৰো সকলো ভালে আছে নহয়নে, ভালে থাকক তারে কামনা কৰিছো। কালি মই বিশেষ ভিডিও এটা চাই আছিলো নিউজত ব্ৰয়লাৰৰ ওপৰত, মানে মনটো মোৰ কপি গ'ল জানেনে, যে এনেকুৱা ভয়ংকৰ ৰূপ এটা দেখুওৱা হৈছিল, পুংখানুপুংখভাৱে দেখুওৱা হৈছিল ডিটেইলছত। মই গোটেইখিনি সাঙৰি নকওঁ, মোটামুটি কথাখিনি কৈ থওঁ যে কিদৰে ব্ৰয়লাৰ সেৱনৰ ফলত মানুহৰ মৃত্যুমুখতো পৰিব পাৰে মানুহ, যে কেঞ্চাৰৰ নিচিনা ভয়ংকৰ ৰূপ এটাও হ'ব পাৰে, ৰোগ এটাও হ'ব পাৰে। বিশেষ উদাহৰণ এটা কৈ থওঁ, মই আৰু মোৰ বেটা বেটিও ইমান ইণ্টাৰেষ্ট নহয় ব্ৰইলাৰৰ ওপৰত, মইতো সৰুৰে পৰা নাখাওঁৱেই বুলি ক'ব পাৰি। মোৰ মানুহজনে এটা ব্ৰইলাৰ আনিলে ঘৰত 1 কেজি ওজনৰ, যে অলপ অলপকৈ মই বনাই দি আছিলোঁ, হাঁ বেছিকৈ যেতিয়া অলপ অলপকৈ হ'লেও যেনে হ'লেওতো খোৱা হৈছে নহয়নে, তাৰ ফলত তেওঁ এনেকুৱা নৰিয়াত পৰিব লগা হ'ল যে প্ৰথমতে ডিচেণ্ট্ৰি হ'ল, তাৰপিছত মানুহজন বেমাৰী, তথাপি তেওঁ বিশ্বাস নকৰে। মই কৈ থাকোঁ যে চোৱা তোমাৰ কিন্তু এইটো এটা বেয়া হৈছে, সদায় মই তাৰ ওপৰত বিৰোধিতা কৰি থাকোঁ ব্ৰইলাৰৰ ওপৰত, যে বুঢ়া মানুহকো নিদিবা, ঘৰত মোৰ শাহুমাও তেনেকুৱা বহুতেই, মানে বহুত নহ'লেও প্ৰায় এনেকুৱা খাই থাকে, মই ডেইলি মনা কৰোঁ যে নিদিবা, বুঢ়া মানুহৰ বিশেষকৈ হজমো নহয়, গতিকে এইটো এটা একদম বেয়া বস্তু। এটা কথা চিন্তা কৰকচোন, যিসকলে মাছ মাংস নাখায়, যিখিনি এনেকুৱা আছে কাষ্টৰ মানুহ, তেওঁলোকে কি ঠিকেই থকা নাই জানো, আমি কিয় কিবা এইখিনি নাখালে নহয় জানো, কওকচোন। এটা কথা চিন্তা কৰক, এটা ব্ৰইলাৰ ডাঙৰ হ'বলৈ 2 কেজি ওজন হ'বলৈ মাত্ৰ 40 দিন লাগে বোলে, চিন্তা কৰকচোন, 40 দিনত আমাৰ সাধাৰণ কুকুৰা পোৱালি এটা কিমান ডাঙৰ হ'ব, 200-300 গ্ৰামমান হোৱাৰ বাহিৰেতো নহয় নহয়নে। গতিকে চিন্তা কৰক যে কেনেকুৱা ভয়ংকৰ ৰূপ হ'ব পাৰে, কেনেকুৱা মেডিচিন ইউজ হ'ব পাৰে এইখিনি ইমানখিনি ডাঙৰ কৰিবৰ কাৰণে। তাত মেডিচিনখিনি তেনেকুৱা দেখুওৱা হৈছিল, আৰু মানে বহুত বেছি এণ্টিবায়'টিক ইউজ কৰা হয় বোলে, সিহঁতে বহুত দুৰ্বল বাচি থাকিবৰ কাৰণে বোলে। গতিকে মই এইটোৱে কৈ থলোঁ যে এবাৰ চিন্তা কৰিব ব্ৰইলাৰ যিসকলে বেছিকৈ সেৱন কৰে, কাটছিট খাই দিছে সেইটো কথা নহয়, একো তেনেকুৱা ইমান প্ৰব্লেমত নপৰিব হয়তো, কিন্তু এনেকুৱা চিন্তা কৰিব খুব কম ডিষ্টেঞ্চত বেছিকৈ নাখাব। আৰু এটা কথা চিন্তা কৰক, যে আমাৰ ভাবকচোন যে আগৰ দিনৰ মানুহতকৈ আমাৰ অৱস্থাটো কিয় এনেকুৱা হ'ব, এনেকুৱা সাংঘাতিক বেমাৰ যিবিলাক একো নামেই নাছিলে ন, ক্ৰমান্বয় বৃদ্ধিৰ ফলাফল এইটো কি হ'ল, মানুহৰ দৈহিক পৰিশ্ৰমৰ অভাৱ 1 নম্বৰ মেইন হ'ল, মেডিচিনযুক্ত সেইটো এটাটো 1 নম্বৰতে পৰে হয়নে, যে আমি নাখালে নহয় কাৰণে সেইখিনি আমি আহাৰ খাব লগা হৈছে, কাৰণ সকলোৱেতো নিজে খেতি কৰিবলৈ খেতি নাথাকে, মাটি নাথাকে, তেওঁলোকে নিৰুপায় হৈ খাইছে, দেখিবলৈকে ভাল ন্যূনতম প্ৰয়োজনখিনি নহয়নে। কিন্তু এই মাংসটো অন্ততঃ আমি এভইড কৰিব পাৰোঁ, কিন্তু নোখোৱাকৈও থাকিব পাৰোঁ নহয়নে, যেনেকুৱা মাৰোৱাৰী মানুহখিনি নাখায়। এতিয়া চিন্তা কৰক যে মোৰ বয়স এতিয়া 40 বছৰৰো ওপৰে হ'ব হ'ল, মই ফিতাহী মাৰি নকওঁ, ওপৰলৈ হয়তো বিশেষ এটা বেমাৰ তেনেকুৱা দিয়া নাই যে ভুগি থাকিবলৈ, কাৰণ মই ৰেচিপিৰ ভিডিঅ'টো দেখাওঁ আপোনালোকক যে এনেকুৱা খাওক বন শাকবিলাক, যিবিলাক সাধাৰণতে জংঘলী পায়, যিবিলাক আমি অনায়াসা পাব পাৰোঁ ন, যোনে পায়, যিসকলে তেনেকুৱা খাই আছে মোটামুটি ঠিকেই আছে হয়তো, তাৰ ওপৰত মই অত্যাধিক পৰিশ্ৰম কৰোঁ সেইটো এটা কথা, আৰু তেনেকুৱাৰ ওপৰত গুৰুত্ব দিওঁ যিখিনি আমি কোনো ধৰণৰ বেমাৰত ভুগিব লগা নহয় সেইখিনি খাই লৈ নহয়নে। গতিকে এতিয়াৰ পৰা অকণমান চিন্তা কৰক, যে অকণমান ভাবিব, মই এটা হাঁহি উঠা কথা কওঁ, হাঁহিয়ে উঠিব, হাঁহি নহয় সঁচাকৈ মোৰ মনৰ কথা, যে এটা দিন আহিব খুব সোনকালে, মিউজিয়ামত থকাৰ দৰে আমাৰ বস্তু চোৱাৰ দৰে কি হ'ব, বুঢ়া মানুহবিলাকক আমি চাবলৈ বিচাৰিম, আমাৰ নতুন নতুন প্ৰজন্মসকলে বুঢ়া মানুহনো কেনেকুৱা থাকে এনেকুৱা চিন্তা কৰিব, চাবচোন হ'বনে নাই কথাটো, কাৰণ মানুহৰ আয়ু খুব বেছি কমি আহিছে নহয়নে, কিয় কমি আহিছে অকণমান ভাবকচোন, জীয়াই থাকিবলৈ অকণমান সচেতন হওক, সকলো ভালে থাকক, সুস্থ হৈ থাকক, তাৰেই কামনা কৰিলোঁ। ব্ৰইলাৰৰ বিষয়ে যদি আপোনালোকে ক'ৰবাত এনেকুৱা পায় ভালকৈ চাব ডিটেইলছত, মনটো কঁপি যাব, চাব কেঞ্চাৰৰ পৰা বাচি থাকক, আকস্মিক মৃত্যুৰ পৰা বাচি থাকক, য'ত কালি নিউজটোত কোৱা হৈছিল। বিশেষ মই আৰু বহলাই নকওঁ, ইয়াকে ক'লোঁ,
ভালে থাকক, সুস্থ হৈ থাকক তাৰেই কামনা কৰিলোঁ। আজিলৈ সকলোৰে মংগল কামনা কৰি ধন্যবাদ।